বা ষ্ট্ৰক যদি ফ'ল' নকৰি তিয়াৰ হৈছি তাক ফৰ্ম জানে ফৰ্ম মানে ফৰ্ম ষ্ট্ৰক যে এইটো আপোনাৰ দুই প্ৰকাৰ হৈ আহিব ফালিচিচ অফ্ফমিড ইনফ্লুন্স ফাচিচ অফ ইট ইনফুল্স ইট ইফুন্স বহুত ইম্পৰ্টেণ্ট এতিয়া আমি দেখিব ক'ত ন প্ৰেমছ আপোনাৰ এই ইমিড মানে ইমিডিয়েট ফাচৰ ক'ৰ অঁ ন ইডুন্স ফাচ যে ফেচ কৰিব আপোনাৰ ফৰ্মচি যে আমি দেখিব ন প্ৰেমিছ গুড়িক আনড্ৰিবিউটেড ঠে কনক্লুজি ডিষ্ট্ৰিবুট হৈ যাব সেই ক্ষেত্রে আপনি ইমিড ফালে দেখি ইমিডিয়েট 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 ইমিড কোন কোন জানছেন তো আপনি জানি কনভরসন অভরসন কন্ট্রাপোজন এগুলো হল ইমিড ইনফুয় যেহেতু গোটে সিলে গোটে প্রেমিস আপনার কনকুজন রয়েছে গোটে প্রেমিস গোটে কনক্লুজন যেটা বা দুইটি প্রপোজিশন তৈরি সেটা ইমিডিয়েট কইছি কনভারশন এমন ভিতর কোন না গোটে টার্ম যদি আন্ডিসটুট ত' সেই কনক্লজন ডিষ্ট্ৰিবিউট হৈ যাব সেইটো আপোনাৰ ফালচি ফেছ কৰিব তাৰ এক্সাম্পল দেখিম বা এতিয়া খালে মন ৰখি বেছিক জিছ মনে ৰখি নেক্সট ফালচি হ'ল ফালচি অফ মিডিয়েট ইনফুলঞ্চ এতিয়া ক'ৰ ফাল হৈ ক'ৰ মেডিয়েট ইনফুলঞ্চ ক'ত জানিছে যে সিলোজিম মুখ্য জিহিম জানিছে মিক্স চিলজম নৰ্ল চিলোজম চিলোজিমৰ ক'ৰ টৰ্ম থানে তিনিটা টৰ্ম তিনিটা চেণ্টেন্স তিনিটা মানে প্ৰফপজনাৰ তিয়াৰ হৈ থাকিব তিনিটা টৰ্ম থ অৰ্থাৎ যেতিয়া আপোনাৰ সেই ৰুল ফ'ল' কৰিব আপোনালোকৰ চিলজিম ৰোল গুড়া বা মিক্স চিলজম ৰুল ফ' কৰিব মিডিয়

তাৰ ভিতৰত কণ কণ ফাল হৈ পাৰে যেমি আপোনাৰ ফালেচ অফ ইকোভকেচন ফালচি অফ ইউভকেচন বা তিনিটা এই ক' হ'ব নাই জাকৈ তিনি প্ৰকাৰ হৈ পাৰে ক'লে ইফিকেচন মানে যোন আপোনালোকৰ মানে গোটেই আৰ্গুমেণ্ট তিয়াই হ'ব আৰ্গুমেণ্ট আপোনাৰ টৰ্ম আছে তিনিটা টৰ্ম জানে মিডিলাইনাৰ টৰ্ম মেজৰ টৰ্ সেই মিডিলাইনাৰ টৰ্ম মেজৰ টৰ্মৰ যদি ডিফাৰেণ্ট অৰ্থ অৰ্থাৎ আপোনাৰ প্ৰেমিছৰ যি অৰ্থ থজন আউট অৰ্থ আছিল সেইবাবে যদি বা মেজৰ টৰ্ম গোটেই অৰ্থ থনক্লুজনটো আউট অৰ্থ আচিব মাইনাৰ টৰ্ম গোটেই অৰ্থ থ অংক অৰ্থ আছিল সেই ক্ষেত্ৰত ইকো ভেকেচন আচলতে তিনি প্ৰকাৰ আমি ফেলে ফেচ কৰা মিডিলাইনাৰ টৰ্ম আউ মেজৰ টৰ্মৰ ইকো ভেকেচন ফেলেপ ফেচ কৰে সেই গোটেই ভিতৰত যাওঁ হ'লে আমি কম্পিজিচন এতিয়া কম্পিছন ক'ৰ ৱেন ৱি ম' ফ্ৰম ডিষ্ট্ৰিবিউটেড ইউজ অফ ট্ৰম ইটছ কলেক্টিভ ওজ অৰ্থাৎ আমি চিংলু পাৰ্টিকুলাৰু মেইনলি চিংল বা ডিষ্ট্ৰিবিট এণ্টাৰ ডিনটেচন মানে গোটেই ডিনোট্ৰন এৰিয়ে পূৰা কলেক্ট ইউজ ব্যৱহাৰ কৰিব এইটাৰ একজাম্পল দেখিলে আপুনি বুজি পাৰিব মনত যেতিয়া আমি ডিষ্ট্ৰুটেড ইউজ্ৰু গোটেই টৰ্মৰ কলেক্ট ইউজ আমি দেখি থাকিব ধৰক এটা ডিষ্ট্ৰিবিউটৰ ক্ষেত্ৰত যিটো টৰ্মাৰ ইউজ হ'ব ডেনেৰে তেতিয়া এণ্টাই কলেক্ট ইউজৰ তাক ব্যৱহাৰ কৰি দিয়া সেই জাগে আমি কম্পিচন ফালে ফেছ কৰিব ডিভিজন ফালে ক' এটা উল্টা যেতিয়ালৈ আমি মব ফ্ৰম কলেক্ট্ৰ কলেক্টু আমি কলেক্ট ইউজ অফ টৰ্ম্ৰ আমি ইয়াতে ডিষ্ট্ৰিবিটৰ ইউজ ব্যৱহাৰ কৰি যেতিয়া কৈ যা যে জই যেতিয়া আপ্লাই সময় এপ্লাই হ'ব এতিয়া ক' জে আপ্লাই সমস্তপ্লাব এটা সমষ্টা আপ্লাই জই এপ্লাই যদি আমি কোৱা সেই ক্ষেত্ৰত আমি ডিভিজন ফালচি ফেছ কৰিব তারপরে ফিগর অফ স্পিচ ফালাইস করে এগুলো সব এম্পি গোটি ফ্যালোসফি রয়েছে হাঁটল এ জায়গায় কো ওয়ার্ড সিমিলার ইন ফর্ম সিমিলার ইন অর্থাৎ আপনার ফিগর অথবা শব্দর কনফিউজন করে অর্থাৎ যে লেখে সে লেখক যে পড়ে সে পড়ে মানে পড়ে এডিটর রিডর এইভাবে টর্ম যদি ফিগর স্পিচ রুজ করে ফিগর ফাফ ফিগর অফ স্পিচ আমি পাওয়া তারপরে এমফিবায়োলোজ হা এমফিবায়োলো হল গোটে মিনিং অফ দ্য স্টেটমেন্ট ইন অর্থাৎ পুরো পূৰা ষ্টেটমেণ্ট পূৰা চেণ্টেন্সৰ যদি আমি বিকা আমি বয়লোজি বুলি ক'ব আমফি বয়োলজি এচেণ্ট পৰীক্ষা পঢ়ে এচেণ্ট এচেণ্টটো গোটেই পঢ়ে ডু টু দা মিছপ্লেছ এচেণ্ট অৰ্থাৎ আপোনাৰ এতিয়া

ভঙি যদি চেঞ্জ কৰিব শব্দক ধৰ মোক কমি তুমি দুইজনে বেছি পাৰি কৰিছ অৰ্থাৎ সেই দুইজণক আমি বেছি ফ'ক কৰিছোঁ সেই ভাল ওৱা যদি আছিলে তেনেকৈ আমাক দুইক যদি ফ'কচ কলে এতিয়া তুমি পুনি যদি তুমাক যদি ফ'কস দিব অলগা থাকিব পাৰ্টি কৰিব যদি ফ'ক দিবা অলগা থাকিব সেই ক্ষেত্ৰত আমি এচেণ্ট ফালচি আমি ফেচ কৰিছো এচেণ্ট হ'লে মনে ৰখি পৰীক্ষা পঢ়ি এটা হ'ল হ'লে ক'ত ফালি অফ প্ৰিজেপচন দেখোন এইগুড়া সব আপোনাৰ মনত এই ফালে গুড়া ইনফৰ্মেল ফালচি যাওঁ ফালাচি অফ প্ৰিজেপচন হ'ল গোটেই ফালি ডিউ টো দ ফলছ এজেজেচন ফলছ এজেম্পছনাৰ ফেল টু এষ্টাব্ল দূ থে আৰ কনক্লুজন সত্যত আমি এষ্টাব্লিছ কৰি পাৰিবা নাই জাগে কনক্লুজন ধৰ গোটেই জিছ আমাৰ মানে কনক্লজন আেমিচি ভিতৰত কোনো আমি ফলছৰে আমি ড্ৰাইভ কৈ থোৱা সেই জাগাৰ আমি ফাল্সিয় প্ৰিজেপচন ফেছ কৰিব তিনি প্ৰকাৰ হৈ পাৰিব ক'ত বুজি পাৰ্চন কনচেপ্ট দেখোন এগজাম্পল দেখিলে ভাল বুজি পাৰে অভাৰলুকিং অ ফেক্ট অভাৰ লুকিং ফেক্ট হ'লে ক'ত

আমি কহা যে আপনার এটি কোবা যে মানে বরফটা হি পানি করে দেওয়া বুঝি পাল আমি কোচি প্রথম বরফ হোক আপনার কখন বরফ হচ্ছে মানে ওয়াটার হচ্ছে লিকুইড পানি হেলা তরল অবস্থা থাই পায়ে পুঁ আমি কোপার যে যা বরফটা হোচা পাঁচ পাড় তো পুঁ কে যে নাই বরফ হোচা আপনার করল অবস্থা তো বরফ কিন্তু তরলবস্থা থাকায় কি তো এই জায়গায় আমি ফালাসি পরীক্ষা যেতিয়াল আপুনি আুধে এটা এইবিলাক বেছিক জিছ জানি থাকে ফালে সেইবোৰ কনভৰ্ছ আক্সেণ্ট এটা চি এটা গোটেই ভাল কথা ক'লে কনভৰ্ছ আক্সিডেণ্ট হ'ল এতিয়া আপুনি আপোনাৰ কোনো পাৰ্টিকুলাৰু পাৰ্টিকুলাৰ কেছ আপুনি দেখিলে যে আক্সেণ্ট হ'লে আপোনালোকৰ সাধাৰণ অৱস্থাৰ বিচেছ অৱস্থাটো ড্ৰ কৰিবে এতিয়া আপোনাৰ বিশেষ অৱস্থাৰ সাধাৰণ অৱস্থা ড্ৰ কৰিবে যেতিয়া আই চি চলিড আই চি ৱাটাৰ ৱাটাৰ ইড অৰ্থাৎ একজাম্পল যেতিয়া কৈ কম্পেৰেট আপুনি বুজি পাৰিব বা এই দুইটা মনে খুব গোটেই আমি গোটেই জিন্সুক জানা আমি তাৰ পূৰা হল এপ্লাই কৰি দা বা বিষয়ে অৱস্থা ক'তো হল জাগে আপ্লাই কৰিবি আমাৰ ভুল হ'ব তাৰপৰা ফাল আছে ফলছ ডিলেমা এইটো বহুত ইম্পৰ্টেণ্ট ফলছ ডিলেম আপুনি জানে যে কোনো অস্ত্ৰ আপ্লাই কলে আপোনাৰ যি দুইটা বা দূৰ আপুনি যোনটো আপ্লাই কলে আপোনাৰ সেই ৰং ৰে এমি কিছু কুৱেশ্যন আপোনাৰ পচাৰিব জেগাগ যোনটো কৈলে সেইটা আপোনাৰ ৰং হ'ব বা এমতি আপনার কনফিউজন আসবে যা কামলে আপনার রং রেজাল্ট মিলবে সেইভাবে জায়গায় ডিলোমা মালে ফেস করবো তারপরে এভেসন অফ ফ্যাক্ট এটি মধ্যে তিন প্রকার ফলা হব যেটা কি ফাললা প্রিজামসন ভিতরে যাব এইটা সবটু ইম্পর্ট আপনারা এই জায়গায় তিনটা পাবেন যেমন আপনার সব প্রিন্সিপি যেটা সার্কুলার সারুলার ফালা কোচ মানে এমনি যা আমি যা প্রুভ করি সেইটা হি তার কনক্ুজন থাকি আপনি যা কোয়া বা কন্কুজেন যেটা সেইটা কি আমি সেটি লেখা একা জিনিসকে গোটে জায়গার মানে সার্কুলার ফলা ভাই এটা লেখি পলস ইন্ট্রোগেসন এমনি কোশ্চেন পচে জায়গায় যে জাগে আমি কোচ্চন ইয়েছ নথ আমাৰ কেশচ্চ অফ মেনেছ মেনেছ অফ কুৱেশ্যন যাতে আছু এতিয়া আমি নতুৰ দিব যেতিয়া কি আপোনালোক যাওঁ কৈছে সেইটো ভুল হ'ব ফলছ অল ফিলিং কিছু কিছু স্পেচিয়েল কেছৰ আপোনালোকৰ এমি জাগাৰ স্পেচিয়েল ফিল্ড কৰা হ'ব যে লোকৰ ধৰক মানে অকিল গোটেই ডিফেণ্ড কৰিবি ৱাৰ্ড ইউজ কৰিম আপোনাৰ সেই জাগে ক'ৰ হ'ব ফেলিপে ফিল্ড আহিব ফ্লিড হ'ব তাৰপৰা ডিষ্ট্ৰ অফ ফেক্ট চাৰি প্ৰকে ডিষ্ট্ৰেক এটা চাৰি যাতে সেইগুৰা ইম্পৰ্ট ৰখ এটা সব কৰি আপোনালোক চাৰ্ট কৰিবি এই জাগাৰ আপোনাৰ কোন ফলছ আনালি হ'ব আপোনাৰ ফলছ আনা কৰি ফলছ কজ এটা ফেছ কৰি থাকিব স্লিপৰ স্লপ এই আপোনাৰ গোটেই জাগে স্লিপ কৰি দিয়ে বুজি পালে আপোনালোক যি ভাবু সেইমি নাই আপোনালোক এতিয়া ক'ৰ কৈছে নীলপেৰে স্লপ হ'ল মানে আপোনাৰ আগুৱা চালি যাব গোটেই কথা ডিচন হ'ব পূৰ্ব গভমেণ্ট গোটেই ডিচন নেব পূৰ্বৰ আপোনাৰ আগুৱাই ডিচন কৰি থাকিব যে এইটাই হ'ব হ'লে যে গভমেণ্ট গোটেই ধৰক লিভেৰাইজেচন প্ৰচেছ আনিলে প্ৰচেছৰ ৰেজল্ট আচাৰ পূৰ্ব লাগু হ'ব পূৰ্বৰ আপোনাৰ ডিচন কৰিব নাই নাই এই জিছ আমাৰ দেৰে সেই হ'ব

আমুক দৰম বঢ়া দৰম বঢ়া কিন্তু পৰৱৰ্তী মূৰ্তে তাৰ মেনেজৰ আছে নাই তোমাৰ যিহেতু তুমি দূৰৰ হ'ব তুমি দৰম বঢ়াব গোটেই কথা তাৰ জিদ তাৰ ষ্ট্ৰক মানে ৱিকনেছ কৰা মানে জোটেই কথাৰে এটাক কৰি তাৰ তাৰ যেতিয়া যুক্তি থাকিব সেইবোৰ যুক্তি কান্নচেল কৰি দিয়া হ'ব তাৰমানে সেই ষ্ট্ৰক মানে ফালচিপ হ'ল আও ৰেড হেয়াৰিং টাই বুজি পাৰিলে ৰেড হেয়াৰিং হ'ল যে আপোনাৰ চাইণ্ফিক ক্ষেত্ৰত যোনটো কি আপোনালোকৰ থিয়লজিকা কনচেপ্ট আনি হ'লে ৰেড হেয়াৰিং ফালচি গ'ল তাৰ ফালাৰি অফ ৰস ফালাৰচি ৰস সেইটোৱে আছোঁ এইটাই পৰীক্ষা পঢ়ি এইটো নিহেতি আপোনাৰ জানিব এক নম্বর কোথাও রয়েছে না রেভেন্স ভিতরে আর্গুমেন্টাম আর্গুমেন্টামিয়াম বহু ইম্পর্টেন্ট এটি আপনার কখন করে আর্গুমেন্টাম না স্পেশা লোক ক্যারেকটর বেশ করি তার কথাটা কুকুর কাটা হোক বা তার ক্যারেক্টর বা ইন্ট্রিগ্রেট বেশ করি ধর যে গোটে লোক ভাষণ দেশা বিষয়ে তাকে কুয়া তো ফ্যামিলি রিলেটেড করি তাহলে আর্গুমেন্টামিয়ম এটা বেশ হচ্ছে পপুলম আর্গুমেন্টাম পপুলম পপুলম এই জায়গার কম হচ্ছে না এখানে আপনার ইমোশন কেস করি প্রাইড ফিরিজিটাই এইসব বেশ করি বা তার ৰাগ কু বেছ কৰি এই চব জিনি বেছ কৰি ফাছি কৰা হ'ব সেই লোকৰ ইম'চন কু বেছ কৰি যদি আপোনালোকৰ এতিয়া প্ৰেজেণ্ট কৰা হ'ব কোনো মানে আৰ্গুমেণ্ট ত'লে তাক আৰ্গুমেণ্ট এটি পপুলাম বুলি কোৱা হ'ব নেক্সট আৰ্গুমেণ্ট হ'ল ইগ্নোৰেচিয় মানে লোকৰ ইগ্নোৰেচিয়া কয় লোকৰ অজাণা অৰ্থাৎ সেই জিনি সি প্ৰুভ কৰি পাৰি মানে অজ্ঞাত প্ৰমাণ কৰি ধৰক যে আপোনাৰ ক'লে গড ই জে কলে গড আমাৰ এগজিষ্টেণ্ট অঁ

নাই এই আপোনাৰ মানে চিম্পাথি দৃষ্টি বা কম পেনচন বা আপোনাৰ পি টি দৃষ্টি এঠি লোক ৰস কৰি দিয়ে কণ কৰা হ'ব ফৰ এগজাম্পল গোটেই কোৱা হ'ব যে গোটেই লোক মানে পিলা গোটেই পিলা তাৰ মৰ্ডৰ কৰিলে কাৰণ তাৰ পিছ নাই মৰ্ডৰ কৰি বা তাক ফাচি দিয়া নয কাৰণ তাৰ বহুত ছোট ছমি যদি তাক ছিম্পাথি কৰি কথা আৰ্গুমেণ্ট প্ৰেজেণ্ট কৰা হ'ব ত'লে সেইটা মেজৰ কাডিয়ম বুলি ফালসে মেজৰ কাণ্ডিম বুজি পেলাই মেজৰ কাডিয়ম বুলি কোৱা হ'ব ফালচি আউাৰ ইগনাৰেন্সি লিংকি ইয়াক এ জেগাৰ অবান্তৰ প্ৰসংগ ই আপোনাৰ মানে মানে ইয়াৰ পৰাই আপোনাৰ এই অবান্তৰ মানে ইয়ে কৰোঁ যে আপোনাৰ ইৰেিভেণ্ট কনক্লুজন পাই যা কি আপোনাৰ এইবাৰ কৈছিলে এই গুড়া হ'লে আপোনাৰ অবান্তৰ এই পাঁচটা হ'ল আকচুেলি আপোনালোকৰ ইগ্ন ইয়াৰ

এই ভিডিও ঠিকঠাক আপনার বুঝতে পারিও লাইক করুন চ্যানেল সবসক্রাইব করুন সাথে সেয়ার করুন ভিডিও পাগ্রামে জেনেক্স পার্ট এটা ডিডকটিভ গা ইন্ডকটিভ ফেলা আলোচনা আছে তাকে দেখবে থ্যাংকস ফর ওয়াচিং